আজি মই এক কেজি ওজনৰ চকলেট কেকৰ ৰেচিপি আৰু ডেক'ৰেশ্যনৰ ভিডিঅ' এটা লৈ আহিছোঁ তাৰ কাৰণে প্ৰথমতে শুকান সামগ্ৰীখিনি ৰেডি কৰি ল'ম ময়দা লৈছোঁ থ্ৰী ফ'ৰ্থ কাপ বেকিং পাউদাৰ লৈছোঁ মই এক চামুচ বেকিং চ'ডা এক চামুচৰ চাৰিভাগৰ এভাগ লৈছোঁ গাখীৰ পাউদাৰ ডাঙৰ চামুচেৰে এক চামুচ নিমখ লৈছোঁ মই ওৱান এইট টি স্পুন এয়া কক' পাউদাৰ লৈছোঁ ডাঙৰ চামুচেৰে এক চামুচ এতিয়া গোটেইখিনি সামগ্ৰী ভালদৰে দুই তিনিবাৰমান চালি ল'ম এনেকুৱা কৰিলে গোটেইখিনি মিক্স হৈ যায় আৰু গুটি গুটিও থাকি নাযায় মানে পনীয়াখিনিৰ লগত মিক্স কৰোঁতে সুবিধা হয় আৰু সেয়া এইখিনি ৰেডি হৈ গ'ল এতিয়া পনীয়াখিনি ৰেডি কৰি ল'ম কেকখনৰ কাৰণে মই তিনিটা ডিম লৈছোঁ আৰু এতিয়া ইয়াত দি দিম মই এক চামুচ ভেনিলা এচেঞ্জ এতিয়া ডিমখিনি অলপ সময় বিট কৰি ল'ম এয়া ডিমখিনি ফেনৰ নিচিনা হৈ আহিছে এতিয়া ইয়াত মই আধা কাপ গুড়ি চেনি লৈছোঁ এয়া অলপ অলপ কৰি দি গৈ বিট কৰি গৈ থাকিম গোটেইখিনি একেলগে দি নাযাওঁ এতিয়া ইয়াত দিম মই ওৱান ফ'ৰ্থ কাপ ৰিফাইন অইল আৰু ৰিফাইন তেলখিনি দি আৰু অলপ সময় বিট কৰি ল'ম এয়া মিক্স করে লওয়া হয়ে গল এটা ইয়াত মানে শুকান সামগ্রীখ রেডি করে রাখিছিল যে এইখানে দি দিম এয়া মিক্স করা হয়ে গল এটা এইখানে কেক টিন ঢালি লম সাড়ে ছয় ইঞ্চির কেক এটা বাটার পেপার লগাই আর রিফাইন তেল লগাই রাখি থাকে এতিয়া কেক বেটাৰখিনি ইয়াত দি দিম এতিয়া এপাত শলা লৈছোঁ আৰু শলা পাতেৰে অলপমান এনেদৰে ঘূৰাই ঘূৰাই দিম তিনি চাৰিমান থপথপাই দিম এয়া কেক টিন ৰেডি এতিয়া গেছত উঠাই দিম দহ মিনিট আগতে গেছত চচপেন এটা গৰম হ'ব দিছিলোঁ এতিয়া কেকটিনটো চচপেনটোত দি দিলোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে ল'ত ৰাখি কেকটো বেক হ'বলৈ দিম প্ৰায় পঞ্চল্লিছ মিনিটমান সময়ৰ কাৰণে সেয়া এইখিনি মই হোৱাইট চকলেট লৈ লৈছোঁ সৰু সৰুকৈ কাটি এতিয়া চকলেটখিনি গলাই ল'ম নাম লিখিবৰ কাৰণে লেটাৰ মল্ডত দি মই নামটো লিখি ল'ম সেয়া কেক বনাই থকা বাচনটোৰ ওপৰতে ৰাখি দিম এনেদৰে ৰাখি দিলে অলপ সময় পিছত নিজে নিজে গলি থাকিব সেয়া চকলেটখিনি গলি গৈছে অলপমান লৰাই দিলে হৈ গৈছে আৰু ইয়াত মই পানী বা একো বস্তু ব্যৱহাৰ কৰা নাই সেইখিনি এতিয়া ঠাণ্ডা হ'বলৈ দিম অলপমান ঠাণ্ডা হ'বলৈ দিম একেবাৰে ঠাণ্ডা হ'বলৈ নিদিওঁ চকলেটখিনি গলি গৈছে ল'ৰা অলপমান সময় মিক্স কৰিলে হৈ যাব আৰু অলপ ঠাণ্ডাও হৈছে এয়া এতিয়া লৈছোঁ মই এইখন চিলিকন লেটাৰ মল্ড ইয়াত মই চকলেটখিনি দিয়ে লেটাৰকেইটা লিখি ল'ম সেনেদৰে অলপ সময় শুকাব দিম তাৰপিছত লেটাৰকেইটা উলিয়াই ল'ম মই এইফালে কেকটোও বেক হৈ গৈছে এতিয়া কেকটো নমাই ঠাণ্ডা হ'বলৈ দিম কেকখন ঠাণ্ডা হ'লেকে বাকীবিলাক কাম কৰি ল'ম মই এইফালে লেটাৰকেইটাও ছেট হৈ গৈছে মল্ডৰ পৰা উলিয়াই ল'ম কেকখনৰ কাৰণে যিকেইটা লেটাৰ মোক লাগে সেইখিনি উলিয়াই ল'লোঁ এয়া ওপৰত গাৰ্নিচিঙৰ কাৰণে ওৱান থাৰ্ড কাপ ডাৰ্ক কম্পাউণ্ড চকলেট সৰু সৰুকৈ কাটি লৈছোঁ এয়া চকলেটখিনি বাতিটোত দি দিম এয়া এতিয়া ইয়াত দি দিম দুচামুচ হুইপ ক্ৰীম এইখিনি মই চকলেট গানাজ বনাই ল'ম গেছত চচপেন এটা উঠাই দিছোঁ তাত অলপমান পানী দি পানীখিনি উতলাৰ পিছত এয়া চকলেটখিনি দি দিলোঁ এয়া চকলেটখিনি গলি গৈছে আৰু যি দুটা এটা দানা আছে সেইখিনিও গৰমতে গলি যাব এতিয়া গেছটো বন্ধ কৰি দিলোঁ আৰু এইখিনি ঠাণ্ডা হ'বলৈ দিম এতিয়া ক্ৰীমখিনি বিট কৰি ল'ম তাৰ কাৰণে মই হুইপ ক্ৰীম লৈছোঁ একাপ আৰু একাপৰ চাৰিভাগৰ এভাগ প্ৰথমতে বিটাৰৰ স্পীডটো একেবাৰে ল'ত ৰাখিম তাৰপিছত বঢ়াই বঢ়াই গৈ ক্ৰীমখিনি বিট কৰি ল'ম ভালদৰে কেতিয়াবা আপোনালোকৰ এনেকুৱা হয়নে ৰেচিপি পূৰা ফ'ল' কৰে কিন্তু কেকখন ভাল নহয় কিয় এনেকুৱা হয় জানেনে যিমান ৰেচিপি ভালদৰে ফ'ল' কৰিলেও কেকৰ বেটাৰটো যদি মিক্স কৰোঁতে অ'ভাৰ মিক্স হয় তেতিয়াও কেকখন ভাল নহয় ক্ৰীমখিনি বিট কৰি লোৱা হৈ গ'ল আৰু ভিট কৰাৰ পিছত এনেদৰে চেক কৰি চাব ওলটাই দিলে পৰে নে নপৰে এইফালে কেকখনো ঠাণ্ডা হৈ গ'ল এতিয়া মই ডিমল কৰি ল'লোঁ কেকখন এতিয়া তিনিটা লেয়াৰত কাটি ল'ম মই কেকখন চুগাৰ চিৰাপ বনাই লৈছিলো তাত মই দুই তিনি চামুচমান চকলেট গানাজ দি ভালদৰে মিক্স কৰি লৈছো আৰু এইখিনিৰে মই কেকখন মইচ কৰি ল'ম ভালদৰে এতিয়া কেকবোৰ দেখোন লৈছো আৰু তাত অলপমান ক্ৰীম সানি লৈ কেকৰ প্ৰথমটো লেয়াৰ দি দিলো তাৰপিছত মই দি দিলোঁ ইয়াত ছুগাৰ চিৰাপ ছুগাৰ চিৰাপ একেবাৰে ভালদৰে দি দিছোঁ মই এতিয়া কেকৰ প্ৰথমটো লেয়াৰত ক্ৰীম সানি ল'ম আৰু গোটেইখিনি কাম মই পাইপিং বেগেৰে কৰিছোঁ এনেকুৱা কৰিলে কেকখনৰ চাৰিওফালে ক্ৰীম সমানভাৱে লাগে আৰু ক্ৰীমখিনি দিয়া হোৱাৰ পিছত মই দুই তিনি চামুচমান চকলেট গানাজ দি দিলোঁ তাৰপিছত মই স্পেচুল এখনেৰে গোটেই ক্ৰীম আৰু গানাজ সমান কৰি ল'লোঁ একেলগে চাইডৰখিনিও কৰি গৈ আছো মই প্ৰথমটো লেয়াৰত ক্ৰীম লগাই লোৱাৰ পিছত এতিয়া দ্বিতীয়টো লেয়াৰ দি দিলোঁ দ্বিতীয়টো লেয়াৰটো ঠিক একেদৰে লগাই ল'ম এতিয়া দি দিলো কেকৰ শেষৰটো লেয়াৰ আৰু শেষৰটো লেয় ভালদৰে চুগাৰ চিৰেপেৰে মইচ কৰি ল'লোঁ তাৰপিছত মই অলপমান ক্ৰীম লগাই ক্ৰাম্পট কৰি ল'ম ক্ৰাম্পটখিনি কৰি লোৱাৰ পিছত এতিয়া কেকখনত ভালদৰে ক্ৰীম লগাই ফাইনেল আইচিং কৰিম ক্ৰীমখিনি লগাই লোৱাৰ পিছত এতিয়া স্পেচুলাখনেৰে সমান কৰি গৈ আছো আৰু যিখিনি ঠাই অলপমান ডাউন যেন লাগিছে সেইখিনিত আকৌ অলপমান ক্ৰীম লগাই এনেদৰে চাই কেকখন ফিনিচিং কৰি আছো এতিয়া লৈ ললোঁ এখন স্ক্ৰেপাৰ আৰু স্ক্ৰেপাৰেৰে চাইডটো সমান কৰি ললো তাৰপিছত জিক জাক স্ক্ৰেপাৰেৰে চাইডটো অলপ ডিজাইন কৰি ললো এয়া চকলেট গানাজখিনি প্ৰথমতে মই চেকনেৰে চেকি লৈছোঁ যাতে তাত দানা বা গুটি গুটি থাকি নাযায় এখন পাইপিং বেগত ভৰাই ল'লোঁ গানচখিনি তাৰপিছত মই কেকৰ ওপৰত ঢালি দিলোঁ দি এতিয়া স্পেচুল এখনেৰে সমান কৰি আছোঁ ওপৰৰখিনি সমান কৰাৰ পিছত এতিয়া চাইডত অলপমান ড্ৰিপিং কৰি দিছোঁ এতিয়া ওৱান এম নজুলৰ সহায়ত কেইপামান ৰ'জ বনাই যাম একেবাৰে চিম্পুল ডিজাইন আপোনালোকেও অতি কম সময়ৰ ভিতৰতে ঘৰতে এনেদৰে বজাৰৰ নিচিনা বনাই ল'ব পাৰে এই কেকটো মোৰ অৰ্ডাৰৰে আছিল ওপৰৰ ফুলকেইপা বনোৱাৰ পিছত এতিয়া তলৰ পৰা দুইপামান ৰ'জ বনাই গৈ ওপৰত লগ লগাই দিছো অলপমান ডিজাইনটো দেখিবলৈ বেলেগ যেন লাগিব একেটা নজুলেৰে মই তলৰ বৰ্ডাৰটোও বনাই গৈছো

এয়া হৈছে কেকখনৰ ফাইনেল লুক কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিম ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ